কংগ্ৰেছ দলৰ কৰ্মী কংগ্ৰেছৰ নীতি আদৰ্শত বিশ্বাসী এজন কংগ্ৰেছৰ কৰ্মী গতিকে আমি ঘৰৰ কথা পৰক কেতিয়াও নকওঁ গতিকে অখিল গগৈ ডাঙৰীয়াৰ সন্দৰ্ভত আপোনালোকে যিসমূহ প্ৰশ্ন কৰিছে সেইসমূহ আমাৰ ভিতৰৰ কথা আমাৰ ভিতৰত আলোচনা হ'ব আমাৰ লক্ষ্য সাম্প্ৰদায়িক শক্তিক বিদায় দিয়া ৰাজ্যখনৰ পৰা বিজেপি এ জে পি আৰু ইউ ডি এফক বিদায় দিয়া আৰু সেই সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে যুঁজ দিয়াৰ কাৰণে আমি অসমৰ ধৰ্ম নিৰপেক্ষ শক্তিসমূহ অসম আৰু অসমীয়াক ভালপোৱা ৰাজনৈতিক দলসমূহৰ লগত একেলগে কাম কৰাৰ পোষকতা বহু আগৰ পৰাই কৰিছোঁ আৰু কামো একেলগে কৰিছোঁ আহি থকা সময়খিনিতো সেই শক্তিক একেলগে লৈ আমাৰ যাত্ৰা আমি দীঘলীয়া কৰিব বিচাৰোঁ কংগ্ৰেছ দলে গতিকে আশা কৰিছোঁ যে এই দীঘলীয়া যাত্ৰাকালত যাতে আমি সকলোৱে বন্ধু হিচাপে কাম কৰিব পাৰোঁ আৰু সেই বন্ধুৰ মনোভাৱেৰে কংগ্ৰেছ দলে সদায় কথা কৈছে আৰু আহি থকা সময়খিনিত কথা ক'ব বিজেপি অসম গণ পৰিষদ প্ৰমোদ বড়ো ৰাজনৈতিক দল এওঁলোকে কি কৰিছে তাত তাত ঘূৰি চাবলগীয়া আমাৰ একো নাই তেওঁলোকে তেওঁলোকৰ ভূমিকা পালন কৰিব আমি কংগ্ৰেছৰ নেতৃত্বত গঠিত বিৰোধী মিত্ৰজোঁট বা ইণ্ডিয়া মৰ্চা বা অসমৰ যোৱা লোকসভা নিৰ্বাচনত আমি যিকেইটা ৰাজনৈতিক দল একত্ৰিত হৈ নিৰ্বাচন খেলিলোঁ আমি এইবিলাকৰে কথা পাতিম আমি আকৌ কৈছোঁ কংগ্ৰেছে বন্ধুৰ মনেভাৱেৰে সকলোৰে লগত চলে চলিব আৰু দীঘলীয়া যাত্ৰা কৰিব ৰাজনৈতিকভাৱে গতিকে দীঘলীয়া যাতে আমি যাত্ৰা কৰিব পাৰোঁ সকলো বন্ধুৰ পৰা আমি সহযোগিতা আৰু একেলগে যাতে কাম কৰিব পাৰোঁ তেনেকুৱা এটা পৰিৱেশ গঢ়ি আমি থাকিব বিচাৰোঁ অখিল গগৈয়ে যি সেইটো ভংগ কৰিছে চাওক মই আকৌ কৈছোঁ আমাৰ সভাপতি ডাঙৰীয়াই পত্ৰ দিছে আপোনালোকে দেখিছে সংবাদ মাধ্যমত প্ৰচাৰো হৈছে গতিকে নিশ্চিতভাৱে আপোনালোকে অলপ অপেক্ষা কৰক আমি আশাবাদী কংগ্ৰেছ দল আশাবাদী যে আমাৰ এই যাত্ৰাত যিসমূহ যাত্ৰী একেলগে খোজকাঢ়ি আছোঁ ৰাজনীতিৰ প্ৰসাৰখনত আমাৰ সকলো সংগী আমি একেলগেই থাকিব পাৰিম ইয়াৰ পৰা যাতে কোনো বিয়োগ নহয় তাৰ মনোভাৱ কংগ্ৰেছ দলৰ আছে বিজেপিয়েতো সদায় আমাক বেকাই দেখে আমি যিমানেই ভাল কাম কৰিম আমাক কেতিয়াও তেওঁলোকে প্ৰশংসা নকৰে আমি যদি আমগছক আমগছ বুলি কওঁ বিজেপিৰ কিছু নেতা আছে তেওঁলোকে ক'ব এইটো আম গছ নহয় সেইটো কঁঠাল গছ গতিকে বিজেপিৰ কথা বাদ দিওঁ অখিল গগৈ ডাঙৰীয়াৰ বক্তব্যৰ ওপৰত আমাৰ দলৰ মাননীয় সভাপতি ডাঙৰীয়াই দলৰ কৰ্মীসকলৰ বক্তব্যখিনি চিঠি আকাৰে তেখেতলৈ প্ৰেৰণ কৰিছে আৰু সভাপতি ডাঙৰীয়াৰ যিটো এই ক্ষেত্ৰত ভূমিকা সেই ভূমিকাৰ লগত আমি অসমৰ প্ৰতিজন কংগ্ৰেছৰ কৰ্মী একেলগে আছোঁ সভাপতি ডাঙৰীয়াৰ সেই পত্ৰখন কেৱল সভাপতি ডাঙৰীয়াৰ মনৰ কথা নহয় তাত অসমৰ প্ৰতিজন তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলৰ মনৰ কথা গতিকে কংগ্ৰেছ দল কংগ্ৰেছ দলৰ কোনো নেতা বা কংগ্ৰেছ দলৰ সাংসদ বিধায়ক তৃণমূল কংগ্ৰেছৰ কৰ্মীসকলৰ অৱদান অবিহনে কোনেও এই পৰ্যায়ত আহিব নোৱাৰে এই কথা আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াৰ লগে লগে অসমৰ প্ৰতিজন নিৰ্বাচিত হোৱা বিধায়ক সাংসদ পঞ্চায়ত প্ৰতিনিধি সকলোৱে একেমুখে স্বীকাৰ কৰে আমাৰ কাৰণে এই যে বহুত কষ্ট কৰা আমাৰ কংগ্ৰেছৰ কৰ্মীসকল তেওঁলোকেই শ্ৰেষ্ঠ গতিকে সেই কৰ্মীসকলৰ প্ৰতি কোনোবাই যদি মন্তব্য কৰি তেওঁলোকক মনত আঘাত দিয়ে তাক আমি কেতিয়াও মানি নলওঁ গতিকে স্পষ্ট ভূপেন বৰা ডাঙৰীয়াৰ পত্ৰৰ লগত আমি একমত অসমক যদি সমগ্ৰ ভাৰতবৰ্ষই জানে নাইবা সমগ্ৰ বিশ্বই জানে কেইবাটাও কাৰণত জানে তাৰে মূল কথাকেইটা হ'ল অসমৰ ঘৰৰ কাৰণে অসমক জানে অসমৰ বিহুৰ কাৰণে অসমক জানে অসমৰ চাহপাতৰ কাৰণে অসমক জানে আৰু কেইবাটাও কাৰ আছে গতিকে এই যে আমাৰ গৌৰৱ অসমৰ চাহপাত অসমৰ যিটো আপোনাৰ বিভিন্ন আৰ্থিকভাৱে মানুহক স্বাৱলম্বী কৰাৰ কাৰণে সেই চাহ বাগানসমূহত যিসমূহ শ্ৰমিকে কাম কৰে সেই চাহ বাগানসমূহ ক্ষুদ্ৰ ক্ষুদ্ৰ খেতিয়কে সেই চাহ বাগানসমূহ বিভিন্ন অসুবিধাৰ স্বত্তেও তেওঁলোক এতিয়াও কৰি আছে অসমৰ অৰ্থনীতি ভেটি সবল কৰাৰ কাৰণে তেওঁলোক এতিয়াও যুঁজ দি আছে মই চৰকাৰৰ প্ৰতি আহ্বান জনাম যে ক্ষুদ্ৰ চাহ খেতিয়কেই হওক বা চাহ খেতিৰ লগত জড়িত যিসকল আছে তেওঁলোকে যাতে কোনো অসুবিধাত নপৰে কাৰণ এই বিজেপি চৰকাৰে কথা দিছিল চাহ খেতিয়কসকলৰ উন্নয়ন কৰিব চাহৰ কাৰণে তেওঁলোকে ভাল উন্নয়নমূলক ব্যৱস্থা ল'ব কিন্তু আমি সেইখিনি দেখা নাই দিনৰ পিছত দিন সদায় চাহ বাগানক লৈ বিভিন্ন অসুবিধা হয় চাহ খেতিয়কসকলে বিভিন্ন অসুবিধাত পৰে চাহ যিসকলে শ্ৰমিক চাহ শ্ৰমিক তেওঁলোকেও বিভিন্ন সমস্যাত ভোগে গতিকে এই চৰকাৰৰ প্ৰতি আহ্বান জনাম নিৰ্বাচনত দিয়া প্ৰতিশ্ৰুতি আপোনালোকে ৰক্ষা কৰক আৰু অসমৰ গৌৰৱ অসমৰ সম্পদ চাহ উদ্যোগটো যাতে বন্ধ নহয় চাহ বাগানৰ যিটোলৈ আমি গৌৰৱ কৰোঁ সেই গৌৰৱ যাতে আহি থকা সময়খিনিতো বছৰ বছৰ শ শ বছৰ আমি কৰিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা লওক যাতে ই নোহোৱা হৈ নাযায়